আজিকালিতো প্ৰত্যেক সৰু সৰু কথাতে কেক কাটে। কিবা এটা হ'লেই কেক কটাটো প্ৰয়োজনীয় হৈ পৰিছে। ইয়াৰ অবিহনে যেন সুখ অসম্পূৰ্ণ হৈ ৰয়। মই নিজে প্ৰস্তুত কৰা কেকৰ জৰিয়তে প্ৰত্যেক উৎসৱ পাৰ্বণত মানুহৰ আনন্দ দুগুণ কৰি দিওঁ। মোৰ নাম প্ৰাচী চঢ়াৰ আৰু মোৰ ঘৰ ভোপালত। মোৰ মা এগৰাকী গৃহিণী আৰু মোৰ দেউতাই অটো ৰিক্সা চলায়। মই এগৰাকী সাধাৰণ কমাৰ্চৰ গ্ৰেজুৱেট কৰিছোঁ আৰু স্নাতকোত্তৰ শাখাত মই এম.লিভ কৰি আছোঁ, যিটো পুথিভঁৰাল পৰিচালনাৰ পাঠ্যক্ৰম। মই সৰুৰে পৰা খাদ্য ৰান্ধি ভাল পাইছিলোঁ আৰু প্ৰথম এডুকেশ্যন ফাউণ্ডেশ্যনৰ অফিচ মোৰ ঘৰৰ ওচৰতে আছিল। মই গম পালোঁ যে প্ৰথম এডুকেশ্যন ফাউণ্ডেশ্যনত এটা বেকিং সম্পৰ্কীয় প্ৰশিক্ষণ হ'ব। তাৰ পিছত মই ইয়ালৈ আহি মোৰ প্ৰপত্ৰ জমা কৰিলোঁ। ছাৰে আমাক কৈছিল যে ইয়াত ৩ দিনৰ ট্ৰেইনিং হ'ব, যিটো ৰাতিপুৱা ৮ বজাৰ পৰা ৰাতি 10 বজালৈ হৈছিল। ছাৰে কৈছিলে যে আজি এইটো কুকিজ তৈয়াৰ কৰিব লাগিব। ছাৰে এবাৰ আৰম্ভণিৰ পৰা শেষলৈকে প্ৰক্ৰিয়াটো কৈছিল, লগতে কুকিজখিনি প্ৰস্তুত কৰোঁতে কেনেকুৱা উষ্ণতাত বেক কৰিব লাগিব সেই বিষয়েও কৈছিল। তাৰ পিছত তাৰ বাবে প্ৰয়োজনীয় সকলো বস্তুখিনি কিমান মাত্ৰাত মিলাব লাগিব সেই বিষয়ে ছাৰে কৈছিল। সেইখিনি মিলাই সকলোৱে ৪ৰ পৰা ৫জনীয়া দলত ভাগ হৈ গ্ৰুপত কুকিজ প্ৰস্তুত কৰিছিলোঁ। সকলোৱে বেলেগ বেলেগ প্ৰকাৰৰ কুকিজ প্ৰস্তুত কৰিছিল। ডোনাট আৰু পেয়াৰলাইন চকলেট এদিন প্ৰস্তুত কৰিছিলোঁ। এদিন বিভিন্ন কুকিজ প্ৰস্তুত কৰিছিলোঁ, যেনে জিৰা কুকিজ, ট্ৰুটি ফুটি কুকিজ, ওটছ কুকিজ, চকলেট কুকিজ আৰু শেষৰ দিনা আমি কেক বনোৱা শিকিছিলোঁ। ছাৰে কৈছিলে যে যদি আপোনালোকে বেকাৰীত প্ৰশিক্ষণ ল'ব বিচাৰিছে তেন্তে আপুনি জানিব লাগিব যে বেকাৰীত কি কি সামগ্ৰী ব্যৱহাৰ হয় আৰু সেই সামগ্ৰীসমূহ আটাইতকৈ কম কি দামত বজাৰত পোৱা যায়। আমাৰ এই ৩ দিনৰ প্ৰশিক্ষণ বিনামূলীয়া আছিল। প্ৰশিক্ষণ শেষ হোৱাৰ পিছত আমাক এখন চাৰ্টিফিকেটো দিছিলে, যিখনত কোৰ্চৰ বিষয়ে সকলো কথা লিখা আছিলে যে আমাক কি কি শিকালে আৰু লগতে আমাক ফুড লাইচেন্সো উলিয়াই দিছিল। যদি মই বজাৰত এই ব্যৱসায়টো আৰম্ভ কৰিলোহেঁতেন তেতিয়া মই সকলো বস্তু ভাড়াত ল'ব লাগিলেহেঁতেন। সেয়েহে মই এই বিজনেছটো ঘৰৰ পৰা আৰম্ভ কৰিছোঁ, যাৰ বাবে অতি কম খৰচতে আৰম্ভ হৈ যায়। প্ৰথমবাৰ মই নতুন বছৰত নিজৰ ঘৰৰ বাবে কেক বনাইছিলোঁ আৰু তেতিয়া আমাৰ ঘৰত আলহী আহিছিল আৰু তেওঁলোকে মোৰ কেকৰ সোৱাদ লৈছিল আৰু তেওঁলোকে কেকৰ সোৱাদ বৰ ভাল পাইছিল। তাৰ কিছুদিন পিছত যেতিয়া তেওঁলোকৰ ঘৰৰ সদস্যৰ জন্মদিন আছিল তেতিয়া মোকেই কেকৰ অৰ্ডাৰ দিছিলে আৰু এনেদৰে মই প্ৰথম কেকৰ অৰ্ডাৰ পাইছিলোঁ আৰু মই মোৰ ব্যৱসায়ৰ নাম দিছিলোঁ হেপ্পী বেকাৰী, যাৰ টেগ লাইন আছিল দ্য টেষ্ট অফ লাভ। মই মোৰ প্ৰথম কেকটো ৩০০ টকাত বিক্ৰী কৰিছিলোঁ আৰু মই বহুত সুখী হৈছিলোঁ যে সঁচাকৈ মই কিবা এটা কৰিব পাৰিছোঁ। নিজৰ জীৱনত মই নিজে পইচা উপাৰ্জন কৰিব পাৰিছোঁ আৰু ইয়াৰ বিজ্ঞাপন মই মোৰ ইউটিউব চেনেলৰ জৰিয়তে দিছিলোঁ। হোৱাটছএপত মোৰ সৈতে সম্বন্ধিত হৈ থকা সকলোৱে মোৰ ভিডিঅ' চাইছিল আৰু ইয়াৰ জৰিয়তে মানুহে মোৰ লগত যোগাযোগ কৰি কেকৰ অৰ্ডাৰ দিয়ে। এক মাহত মই অতি সহজতে ১৫ৰ পৰা ২০টা পৰ্যন্ত কেক বিক্ৰী কৰোঁ। প্ৰতি মাহত ৫,০০০ পৰা ৬,০০০ টকা মই অতি সহজে লাভ কৰোঁ। ইয়াৰ জৰিয়তে মোৰ ইনকাম বাঢ়িছে, সেয়েহে এতিয়া মই নিজৰ খৰচ নিজে বহন কৰিব পাৰিছোঁ। এতিয়া মই পৰিয়ালৰ সদস্যৰ পৰা টকা বিচাৰিব নালাগে। প্ৰথম এডুকেশ্যন ফাউণ্ডেশ্যনৰ পৰা যদি মই এই প্ৰশিক্ষণটো নাপালোহেঁতেন তেতিয়া হয়তো মই ইমান ভালদৰে সকলো শিকিব নোৱাৰিলোহেঁতেন, কাৰণ মোবাইলেৰে শিকাটো এটা বেলেগ কথা আৰু সন্মুখত বাস্তৱত কৰি শিকাটো এটা বেলেগ কথা। মোৰ এনেকুৱা লাগে মোৰ প্ৰশিক্ষণ লোৱাটো বহুত প্ৰয়োজনীয় আছিল। এতিয়া মোৰ এনেকুৱা অনুভৱ হয় যে মোৰ এখন ভাল ঠাইত এখন বেকাৰী হ'ব লাগে, য'ত বহুতো ব্যক্তিয়ে কাম কৰে আৰু মানুহে মোক মোৰ নামেৰে চিনি পায় যে এইজনীয়ে প্ৰাচী বেকাৰীৱালী, যিয়ে ঘৰৰ পৰা বিজনেছ আৰম্ভ কৰিছিল দ্য হেপ্পী বেকাৰ্ছ, দ্য টেষ্ট অফ লাভ।